রাজ্যের যে শেহতীয়া বানপানীয় সকলকে আক্রান্ত করেছে আর উত্তর গুহাটি ব্যতিক্রম নয়। উত্তর গুহাটিরও কোনো কোনো অঞ্চল পানিত ইতিমধ্যে ডুব গেছে আর যার বাবে সর্বসাধারণ লোকের দুঃখ খুলে বেশি ধরা হয়েছে। মই বর্তমান উপস্থিত আছো উত্তর গুহাটির রজাদুয়ারত আর রজাদুয়ার এই মথাউরিটোত এনেদরে একাংশ লোকে আশ্রয়স্থল হিসেবে গড়ে তুলিছে। নিশায় হঠাৎ উহা পানিয়ে সকল বুড়াই পেলায় আর খোয়াপাতির তৎকালে তারপর স্থান ত্যাগ করে এইদরে মথাইত আশ্রয় লয়। আর যদিও ইয়ালে আহিছে ন্যূনতম প্রয়োজনীয় সা সামগ্রী এতিয়ালে পোৱা হোৱা নাই আর যার বাবে এই মুহূর্তে হতাশাত পড়েছে। কিন্তু এই মুহূর্তে কোনো খোৱা পানী টুপি অথবা খাদ্য সামগ্রী যোগান ধরা নাই বা খবর লওয়া নাই প্রশাসনে। আর মূল লগত আছে ইয়ার লোকসকল, এই সকল সহা কৃষক লোক আর এখেতসকলের কোনো অভিযোগ এখেতসকলক এই মুহূর্তে কোনো খবর লওয়া নাই। কি কব আপনার খবর লৈছে নে কোনোবাই? নাই নাই নাই, কোনো লওয়া কোনো খবর লওয়া নাই নাই। এই মুহূর্তে পানি চানি পাইছে নাই বা এইবিলাক? পানি কোপরা খায়? পানি এনে ফিল্টার পানি খাই আছিল, এতিয়া তো পানিও নাই নদী। এতিয়া হিও নাই। অসুবিধা মানে অসুবিধা এনেকুৱা হৈছে কবালে লাগে লাগে আর এনেকুৱা অবস্থা হৈছে। চলি পলি দিনটো একো খাদ্য খোৱা নাই, পানি নাই, যোগাল নাই, খৰি পানি এতিয়াহে বৰষুণ দি আছে, তাৰ একেবাৰে তিৰপাল নাই, একো কাপোৰ নাই, কি ৰাতি শুব কেনেকে কি অঢ়িব এইবিলাকে একো যোগাল নাই আমাৰ। আৰু ৰাতি হঠাৎ খোৱা পানীতে পানী আহিছে? হঠাৎতে এটা বাজে ৰাতি পানী গোটেই খানা পিনা গোটেই গৈছে আৰু ৰাতি এটাৰ পৰা আমি কঢ়িয়াই আছো মালটো। দিনটো আৰু কিবা কিবি টানি আছো, দিনটো চলি পুলি এতিয়া দেখছে কাপোৰ নোহোৱা কৰে টানি আছে, চলি পুলি গোটেই মতা মাইকী লাগছো আৰু এতিয়া আধা মাল ঘৰতে আছে, আধা কিছুমান পানীতে থাকি গ'ল, এতিয়া আধা আনছো আৰু কিবা কৰি। আৰু কিমানমান পৰিয়াল আছে বাৰু? পৰিয়ালে 185 জন আছে। মই 185 জন মানুহ আছে। হয় হয়। কেনেকুৱা? বহুত অসুবিধা পাইছো আমি। ৰাতি এটা বজাত পানী সোমাইছি, সোমানোৰ পিছত মোৰ বস্তু বাহানি সব গোটেইকেইটা গেল আৰু, পানীৰ তলতে গেল। চাউল যি আছিলে চবজি সব খতম হৈ গৈছে, পানীও খাব পৰা নাই। কিন্তু ৰাতিপুৱা কোনোবা আমাৰ খবৰো লোৱা নাই যে মানুহটো কেনেকুৱা আছে বা নাই আছে। পানী এতিয়া বৰ্তমান নদীৰে পানী খাই আছো, নদীৰ পানী খাই আছো আৰু উপায় নাই, আৰু পানী লৈ ক'ত যাম মই। হয় খোৱা লোৱা কালি যোৱা ৰাতি 1 বজাৰ পৰা হোৱা নাই একো খোৱা লোৱা। হয়তো বহুত অসুবিধা হৈছে, 1 বজাত পানী আহি কিনে একদম ঘৰ চব খেতি পথাৰ সব ঘূৰাই পেলাইছে। তাৰপৰা 1 বজাৰ পৰা আমি বস্তু বাহিনী ঘূৰাই মাথাৰিত উঠিছো আৰু কিবা কৰি, এতিয়া উঠিছো। হয়, অতি দুখৰ কথা যে এইসকল লোকে কৃষিজীৱী চহা লোক, তেওঁলোকে হঠাৎ যেতিয়া পানী আহিল ব্ৰহ্মপুত্ৰ বুকুলৈ তেওঁলোকে চৰত বাস কৰে আৰু তেওঁলোকে তাত খেতি কৰি জীৱিকা নিৰ্বাহ কৰে। গতিকে এইসকল লোকে হঠাৎ পানী আহোঁতে তেওঁলোকে ৱাদি নোপোৱা হ'ল আৰু তেওঁলোকে পোনে পোনে তেওঁলোকে ইয়ালৈ মথাউৰিলৈ আহিল আৰু মথাউৰিত তেনেদৰে আশ্ৰয়স্থল গঢ়ি তুলিছে তেওঁলোকে নিজৰ জীৱিকা। কিন্তু প্ৰশাসনৰ ফালৰ পৰা কোনো ধৰণৰ সা খবৰ নোলোৱাৰ অভিযোগ উঠিছে আৰু এই মুহূৰ্তলৈ তেওঁলোকে খোৱা পানী টুপিও পোৱা নাই আৰু তেওঁলোকে নদীৰ পানীকে ঘোলা পানীকে খাই কণ কণ শিশু মহিলা এইদৰে নদীৰ পানীকে খাই থাকিবলগীয়া হৈছে। আৰু এই মুহূৰ্তত তেওঁলোকে আটাইতকৈ দুৰ্ভাগ্যৰ কথাটো যে এই মুহূৰ্তলৈ তেওঁলোকে খাবলৈ তেওঁলোকৰ একো নাই। গতিকে উত্তৰ গুৱাহাটী ৰজাদৰৰ পৰা মই আপুনি আপুনি দেখুৱাই আছো আৰু ৰজাদৰ তেনেদৰে প্ৰায় 185 জন লোক এনেদৰে আবদ্ধ হৈ আছে। কিন্তু তৎসত্ত্বেও কিন্তু চৰকাৰ প্ৰশাসনে কোনো ধৰণৰ খবৰ লোৱা নাই, তেওঁলোকৰ ন্যূনতম প্ৰয়োজনীয় যিখিনি সেইখিনি যোগান ধৰা নাই। গতিকে তেওঁলোকে বৰ আশাৰে বাট চাই আছে চৰকাৰ প্ৰশাসনে তেওঁলোকৰ যি চালিখন বনাই দিয়ক অথবা তেওঁলোকৰ ন্যূনতম প্ৰয়োজনীয় সা সা সুবিধাখিনি উপলব্ধ কৰক, তাৰ আশাৰে এতিয়াও হাত বন্দী হৈ আছে। গতিকে অতি সোনকালে নিশ্চয়কৈ প্ৰশাসনে ইয়াৰ ওপৰত এটা ব্যৱস্থা গ্ৰহণ কৰিব।